পোৱা 7 বজাৰ পৰা আমি পুনপটিয়া কৈ বাহাত ৰাখিছো আমি ইতিমধ্যে পুনৰ কব বিচাৰিছো যে ইতিমধ্যে আমি কৈছো যে অতি শান্তিপূৰ্ণভাৱে উপনিৰ্বাচনৰ জি ভোট গ্ৰহণ প্ৰক্ৰিয়া হিয়া চলি আছে ৰাইজে ঠিক তেনে ধৰণে মূল নিৰ্বাচনৰ দৰে আজিৰ দিনটো ভোট দিবলৈ হা দেখিবলৈ পোৱা গৈছে গতিকে প্ৰতি মুহূৰ্তৰ প্ৰতিটো খবৰ নিউজ 18ত আমি আপোনালোকক জনাই গৈছো লগতে এইখিনিতে জনাব বিচাৰিছো কিছু আপডেট আমাৰ হাতত আহি পৰিছে ভৱানীপুৰত 9 বজালৈকে ভোটৰ হাৰ 14 শতাংশ হৈছে তামুলপুৰত মৰিয়নীত গুছাইগাঁও থাউৰা সকলোবোৰ আমি দেখুৱাই যাম আৰু এই মুহূৰ্তত মই যিহেতু আমাৰ অতিথি আহি পাইছেহি বিজেপিৰ মুখপাত্ৰ ৰঞ্জীৱ কুমাৰ শৰ্মা ডাঙৰীয়া স্বাগতম আপোনাক কেনেকুৱা পৰিৱেশ পৰিস্থিতি চৰকাৰ আপোনালোকৰ উপনিৰ্বাচনতো সাধাৰণতে দেখিবলৈ পোৱা যায় সেইগৰাকী প্ৰাৰ্থীয়ে জয়যুক্ত হৈ আহে যিগৰাকী চৰকাৰৰেই হয় তথাপিতো প্ৰত্যাহ্বান ৰাইজৰ দলো হৈছে কিন্তু নোহোৱা নহয় প্ৰথমতে মই সকলো ভোটাৰ ৰাইজক এটা অনুৰোধ জনাওঁ আপোনালোক হিলদল ভাঙি ওলাই আহক আপোনালোকে ভোট দিলেহে গণতন্ত্ৰ শক্তিশালী হ'ব গতিকে 100% ভোটদান হ'ব লাগে সকলো মানুহ ওলাই আহিব লাগে আৰু তেতিয়াহে এজন ভাল সবল নেতা নিৰ্বাচিত হৈ বিধানসভালৈ আহিব 100% ভোটদানৰ বাবে মই প্ৰথমতে আহ্বান জনাইছোঁ সকলো মানুহে 100% ভোটদান কৰক সকলো ভোটাৰ ওলাই আহক কোনো ধৰণৰ দ্বিধা নকৰাকৈ ভয় বা তেনেকুৱা কোনো ধৰণৰ মনোভাৱ মনত ল'ব নালাগে আপোনালোক হিলদল ভাঙি ওলাই আহি ভোটদান কৰক 100% ভোটদান কৰক গণতন্ত্ৰক সবল কৰক এইটো আমাৰ প্ৰথম আহ্বান আমাৰ দলে এই আহ্বানে জনাই আহিছে আৰম্ভণিৰে পৰা এতিয়া দ্বিতীয় কথা হ'ল উপনিৰ্বাচনত শাসক দল জিকে বুলি তেনেকুৱা কথা নাই জনিয়াত আমি হাৰিছোঁ সৰ্বানন্দ সোণোৱাল যেতিয়া মুখ্যমন্ত্ৰী আছিল তেতিয়া জনিয়াত উপনিৰ্বাচন হৈছিলে উপনিৰ্বাচন আমি হাৰিছোঁ জনিয়াত উপনিৰ্বাচন শাসক দলৰ পক্ষত যায় তেনেকুৱা কথা নহয় শাসক দলৰ পক্ষত কেতিয়া উপনিৰ্বাচনৰ ফলাফল যাব তেতিয়াহে যাব যেতিয়া শাসক দলটোৱে ভাল কাম কৰিব এই নিৰ্বাচন আৰম্ভ হোৱাৰ উপনিৰ্বাচন আৰম্ভ হোৱাৰ সময়ত সেয়া ৰাইজৰ দলেই হওক কংগ্ৰেছেই হওক আনকি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰা জাতীয় পৰিষদেই হওক তেওঁলোকে এটা কথা কৈছিল এইটো এইটো চৰকাৰৰ এগেইনষ্টত এইটো মণ্ডেট হ'ব আমি তেতিয়া সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিছিলোঁ আমি কৈছিলোঁ যে আপোনালোকে কৈ আছে এইটো চৰকাৰৰ বিৰুদ্ধে মণ্ডেট হ'ব ঠিক আছে যদি উপনিৰ্বাচনৰ যিদিনা ফলাফল ওলাব সেইদিনাখন এইটো নক'ব যে শাসক পক্ষ সেইকাৰণে জিকিবই গতিকে এই নিৰ্বাচন এটা আমি আৰম্ভণিৰে পৰা এটা কথা কৈ আছোঁ এই নিৰ্বাচনত 5টা বিধানসভা সমষ্টিতেই ভাৰতীয় জনতা পাৰ্টি আৰু ইউ পি পি এলৰ প্ৰাৰ্থী প্ৰথম স্থানত থাকিব দ্বিতীয় আৰু তৃতীয় স্থানৰ কাৰণে ৰাইজৰ দল আৰু কংগ্ৰেছৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব দ্বিতীয় আৰু তৃতীয় স্থানৰ কাৰণে থাউৰা মৰিয়নী ভৱানীপুৰ গুছাইগাঁও তামোলপুৰ এই 5টা সমষ্টিতেই মানুহে হিলদল ভাঙি ওলাই আছে আপুনি দেখিছে মানুহ কিমান মানে মানুহৰ যেতিয়া ক্ষোভ থাকে শাসকৰ প্ৰতি তেতিয়া মানুহ এনেদৰে ওলাই নাহে মানুহ হিলদল ভাঙি ওলাই আহিছে কিয় ওলাইছে এইকাৰণে ওলাই আহিছে যাতে কোনো ধৰণৰ ত্ৰুটি নহয় ভুল নহয় যাতে মানে আমাৰ মনৰ যিজন প্ৰাৰ্থী আছে সেই প্ৰাৰ্থীজন জিকি যায় সেইকাৰণত মানুহে একদম ৰাতিপুৱাই 10টা বজাৰ ভিতৰতে সেইটো কনফাৰ্ম কৰিব খুজিছে আৰু সেইকাৰণে মানুহ এনেদৰে ওলাই আহিছে আৰু এইটো আমি আদৰণি জনাইছোঁ মানুহ ভোটাৰ ওলাই আহক আৰু এই নিৰ্বাচনটো চাওক এই নিৰ্বাচনে চৰকাৰ গঠনো নকৰে চৰকাৰৰ পতনো নঘটায় স্পষ্ট কথা দুজন তিনিজন এম এল এ জিকিলে বৰ্তমানৰ যিখন চৰকাৰ আছে সেই চৰকাৰখন পতনো নহয় সেই চৰকাৰখন শক্তিশালীও নহয় কিন্তু চৰকাৰ চলিবই 78জন 80জন এম এল এৰ সমৰ্থন আছে এই চৰকাৰৰ প্ৰতি গতিকে এই চৰকাৰ চলিবই গতিকে এইটো চৰকাৰ ভঙা পতাৰ নিৰ্বাচন নহয় বা ৰাইজেও জানে এই নিৰ্বাচন হৈছে একমাত্ৰ সমষ্টিকেন্দ্ৰিক উন্নয়নৰ কাৰণে গতিকে সেই সমষ্টিকেন্দ্ৰিক উন্নয়নক কেন্দ্ৰ কৰিয়ে নিৰ্বাচন হৈছে আৰু তাৰ কাৰণে ৰাইজে ভোটদান কৰিব আৰু ৰাইজে স্পষ্টকৈ জানে কাক ভোট দিলে উন্নয়ন হ'ব কাক ভোট দিলে উন্নয়ন নহয় গতিকে ইয়াত বিশেষ প্ৰতিদ্বন্দ্বিতাৰ কথা নাই এতিয়া আপুনি মোক প্ৰশ্ন কৰিব পাৰে যে যদি তেনেকুৱা একো নাই তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীয়ে ইমান শক্তি প্ৰয়োগ কৰিছে কিয় ইমান এক্টিভলি কিয় নিৰ্বাচনত পাৰ্টিচিপেশ্যন কৰিছে আমি আপোনালোকে জানে ভাৰতীয় জনতা পাৰ্টী এটা অতি প্ৰফেচনেল ৰাজনৈতিক দল আমি সকলো সময়তে নিৰ্বাচনৰ কাৰণে সাজু থাকোঁ সকলো নিৰ্বাচনক আমি অতি প্ৰফেচনেলি লওঁ সেয়া উপনিৰ্বাচন হওক সেয়া পঞ্চায়তৰ নিৰ্বাচন হওক ৱাৰ্ডৰ নিৰ্বাচন হওক মিউনিচিপালিটি নিৰ্বাচন হওক পাৰ্লিয়ামেণ্টৰ নিৰ্বাচন হওক জেনেৰেল এছেম্বলিৰ নিৰ্বাচন প্ৰত্যেকটো নিৰ্বাচন আমি এনেদৰে খেলোঁ ইয়াৰ দ্বাৰা কি হয় আমাৰ যিসকল কৰ্মী আছে তেওঁলোক এক্টিভ হৈ থাকে সেইকাৰণে আমি এই এক্টিভনেছটো আমাৰ ট্ৰেইনিং হয় এতিয়া মই আগতে এতিয়া আপুনি যিখিনি কথা ৰঞ্জীৱ কুমাৰ শৰ্মা ডাঙৰীয়া আৰম্ভণিৰ পৰা ক'লে তাত আপুনি যিটো কথা কৈ কৈ শেষত ক'লে যে মই এইটো প্ৰশ্ন আপোনাক কৰিব পাৰোঁ যে তাত ইমান তেতিয়াহ'লে সক্ৰিয়তাৰে বা ইমান ঢাক ঢোল বজাই প্ৰচাৰ কৰিলে চাওক সদায় বিজেপিৰ ক্ষেত্ৰত প্ৰচাৰৰ ক্ষেত্ৰত সদায় ওপৰত থাকে বিজেপিয়ে যেনেকুৱা ধৰণৰ প্ৰচাৰ কৰে প্ৰচাৰৰ কথা অন্তত বিজেপিৰ কথা আমি আচলতে ক'ব নিবিচাৰোঁ বিজেপিয়ে প্ৰচাৰ বহুত বেলেগ ধৰণে কৰে হাই প্ৰফাইল প্ৰচাৰ কৰে বিজেপিয়ে আৰু য'ত মুখ্যমন্ত্ৰীগৰাকী থিয় হৈ থাকে তাত আৰু কাৰো প্ৰয়োজন কিয় থাকিব এতিয়া কথাটো হৈছে আপুনি প্ৰথম অৱস্থাত যেনেধৰণে কথাখিনি আৰম্ভণি কৰিলে তাত এনেকুৱা লাগিলে যে কোনো কথাই নাই উপনিৰ্বাচনৰ আপোনালোকে ইমান গুৰুত্ব দিয়াই নাই কিন্তু শেষলৈ শেষলৈ আপুনি এনেধৰণে ক'বলৈ বুজালে যে আমি কিয় কৰোঁ কাৰণ আমাৰ কৰ্মীসকল সক্ৰিয় হৈ থাকিবৰ বাবে
বাবে হে আমি প্রচারত ইমান গুরুত্ব দিও ঠিক আছে কিন্তু কথাটো তাত আৰু এটা কথা আইব যে সমষ্টি উন্নয়ন যেটো আপুনি গুরুত্ব বেছিক প্রদান কৰিব লাগে কাৰণ সমষ্টি উন্নয়নৰ বাবে রাইজে আপুনি যেটো কথা কৈছে যে রাইজে ভোট কাক দিব সমষ্টি উন্নয়নৰ বাবে কাৰণ যেতিয়া শাসন যোন থাকিব সদায় রাইজৰ বিবেককে ভোট দিব পারে পারে বুলিয়ে কৈছো মই নকও যে কোন আহিব কোন নাহিব কিন্তু রাইজে হয়তো এটো বিচাৰিব যে আমাক যদি এনে ধৰণে দি আছে আমাক এখিনি আসনি দি আছে আমাৰ যদি রাস্তা ঘাট নির্মাণৰ ক্ষেত্ৰত গুরুত্ব প্রদান করে তেতিয়া হলে হয়তো সেইগৰাকী পার্থীকে দিয়া উচিত যিগৰাকী শাসকৰ সৈতে জড়িত বা যিখন চৰকাৰৰ সৈতে জড়িত এনে ধৰণে হয়তো রাইজে ভাবিব পাৰে এয়া হৈছে রাইজৰ মত রাইজে আজি নিজৰ মত পোষণ কৰিব রাইজে তেনে ধৰণে ভোট দিব কিন্তু আপুনি আজিৰ দিনটো যিখিনি কথা ধুনীয়াকৈ কৈ গুচি গল তাতো মোৰ এনেকুৱা অৰ্থ এটা এনেকুৱা লাগিলে যে আপোনালোকে ইমান বিশেষ এটা গুৰুত্ব নাই দিয়া কাৰণ আপোনালোক জিকি বৈ সমষ্টি উন্ন খালি আপোনালোকৰ কৰ্মীসকলক এক্টিভ কৰিবৰ বাবেহে প্ৰচাৰ চলালে নে কি কয় বাইদেউ তেনেকুৱা ধৰণৰ কথা এটা লগা নাই বুজোতে কথা এটা লাগিল আৰু এটা কথা কি কৈ দিলে অলপ আগতে যে যে উন্নতি সমষ্টিটোৰ উন্নতিৰ কাৰণেহে মানে হেয়া হৈছে তাৰমানে কি অপজিশ্যন যদি তাতে এম এল এ থাকে কি সমষ্টিখনৰ উন্নতিটো কি আপোনালোকে নকৰাব নেকি সেইটোতো ডাঙৰ কথা হৈছে আজিতো যিজন প্ৰাৰ্থীয়ে তাকে কৈছে সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কুৰ্মীয়ে যে আমি সমষ্টি উন্নতিৰ কাৰণে আমি কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিছোঁ সেইটো কথা কৈ আছে আৰে ডেম'ক্ৰেটিক কাণ্ট্ৰি এখনত যদি অপজিশ্যন ষ্ট্ৰং নহয় অপজিশ্যন নাথাকে সেইখনতো যে আমাৰ ডেম'ক্ৰেচি আমি কালি পৰহি আমাৰ ধ্বংসমুখলৈ গৈ আছে গতিকে যে আমি তেওঁলোকে অকল বিজেপিৰ এম এল এ হলেহে তাতে আঁচনিখিনি পাব বিজেপিৰ এম এল এ হলেহে উন্নতি হ'ব এইটো ধৰণৰ প্ৰচাৰ আৰু ভয় আজি যিটো প্ৰচাৰৰ ক্ষেত্ৰত কৈছে আজি তেওঁলোকে আজি হাওৰা আৰু মৰিয়নী আৰু মৰিয়নীত আজি ৰাইজৰ দলৰ প্ৰাৰ্থী দুজনক অকণমান চিন্তা নকৰা নহয় নহ'লে আৰু এইমাত্ৰ কি কৈছে ঢোল বজোৱা নাই আমি ঢোলটো দিনে ৰাতিয়ে নাচ গানে দেখি থাকিলোঁ দেখোন আমি ঢোল বাজি নাচ গান কৰি পেলাই প্ৰচাৰ কৰা গতিকে এটা কথা ঠিক যে উন্নতি এটা কথা কিন্তু এইটো কথা নহয় আজি ৰাইজেও জানিব লাগে ভোট দিব গৈ আছে আজি দলে বলে লাখ লাখ মানুহ যে উন্নতি কিমান কৰিছে এখন চৰকাৰে আপোনালোকে জানিব লাগিব 1000 চিলিণ্ডাৰ কিনি আছে আপোনালোকে আৰু পেট্ৰল ডিজেলটোৰ বাদেও আজি যিটো আপোনালোকে ডেইলি আজি চাউল দালি চব্জি কিনিব যাওঁ যে যিটো অৱস্থা হৈছে কৃষ্ণ ৰাইদঙীয়া আমাৰ সৈতে আছে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ বৰ্তমানৰ খবৰ আমাক দিব কেনেকুৱা ধৰণে ভোটাৰসকল ওলাই আহিছে কাৰণ আমি প্ৰতিটো নিৰ্বাচনতে এবাৰ দেখিবলৈ পাইছোঁ যে আমাৰ স্মাৰ্ট ভোটাৰ আমাৰ পুৱাৰ ভাগৰে পৰা ভোটাৰ শাৰী দেখিবলৈ পোৱা যায় ভোটাৰসকলৰ আৰু খুব সুন্দৰকৈ ৰাইজ ওলাই আহে ভোটদান কৰে আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তৰ পৰিৱেশ দেখুৱাওক খবৰ জনাওক হয় পাপৰি আচলতে ক'ব লাগিব আজি পুৱা 7 বজাৰ পৰা আচলতে যি 5টা সমষ্টিত উপনিৰ্বাচনৰ যি অনুষ্ঠিত হৈছে আৰু ময়ো ঠিক একেদৰেই থাৰ সমষ্টিত উপস্থিত আছোঁ থাৰ সমষ্টিৰ আচলতে আমি বিভিন্ন কেন্দ্ৰসমূহ আপোনালোকৰ আগত আমি দেখাবলৈ চেষ্টা কৰিছোঁ যে মই বৰ্তমান উপস্থিত আছোঁ এতিয়া থাৰ সমষ্টিৰ আদৰ্শ ভোট কেন্দ্ৰ 83 আৰু 84 নং যি আচলতে আদৰ্শ ভোট কেন্দ্ৰ আঠাবাৰী বাগান এল পি স্কুল আৰু বাগান এল পি স্কুলৰ যি পৰিৱেশ মোৰ সহযোগী দেখাই আছে সমগ্ৰ পৰিৱেশ আচলতে ইয়াত দেখিব পাইছোঁ যে যিসকল ভোটাৰ আছে ভোটাৰসকল তেওঁলোকে ওলাই আহিছে পুৱা 7 বজাৰ পৰা তেওঁলোকে ইয়াতে শাৰী পাতিছে আৰু নিজৰ আচলতে যি ভোট তেওঁলোকে ভোটদান কৰি সাব্যস্ত কৰিবলৈ ওলাই আহিছে আমি দেখিবলৈ পাইছোঁ সকলোৰে মুখে মুখে তেওঁলোকে মাস্ক পৰিধান কৰিছে তেওঁলোকে আচলতে যি কোভিডৰ যি আচলতে নীতি নিয়ম তেওঁলোকে পালন কৰিছে আমি এজন মাজতে ভোটাৰ দেখিছোঁ তেওঁৰ কাষলৈ আমি যাবলৈ চেষ্টা কৰিছোঁ কি ক'ব দাদা কেনেকুৱা হয় বৰ্তমান অসম চৰকাৰে যি উপনিৰ্বাচন কেন্দ্ৰিক 83 নং ভোট তথা 84 নং ভোটৰ কাৰণে যি আদৰ্শ ভোট কেন্দ্ৰ স্থাপন হৈছে গতিকে আচলতে এনেকুৱা এটা ভোট কেন্দ্ৰৰ আমাৰ যিসকল সাধাৰণ ভোটাৰ আছে সেই ভোটাৰসকলক এটা বাৰ্তা প্ৰয়োগ কৰিছে যে ভোটাৰসকল আচলতে পৰ্যাপ্ত পৰিমাণৰ কেনেকুৱা ধৰণৰ সুবিধা তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰবিলাক সাব্যস্ত কৰিব পাৰে আৰু এই ক্ষেত্ৰত মই আপোনালোকৰ যোগেদি অসম চৰকাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে অনাগত দিনত এই এনেকুৱা আদৰ্শ ভোট কেন্দ্ৰ যাতে প্ৰতিটো ভোট কেন্দ্ৰই হওক আৰু যিহেতু এটা উন্নয়নমুখী আমাৰ সমগ্ৰ 83 নং বুথ আৰু 84 নং বুথৰ যি আটক ধুনীয়াকৈ সজোৱা হৈছে সেই আটক ধুনীয়া ৰে ৰূপ দেখি আমাৰ সকলো ভোটাৰ ওলাই আহিছে যিহেতু তেওঁলোকৰ নিজৰ স্থিতিটো সাব্যস্ত কৰিব পাৰিব হয় আচলতে ক'ব লাগিব যিয়ে আচলতে 83 আৰু 84 নং যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰ আচলতে আটক ধুনীয়াকৈ সজাই তোলা হৈছে ইয়াতে বহুখিনি আমি দেখিছোঁ আমি যদি আমি অকণমান আগলৈ যাবলৈ চেষ্টা কৰোঁ তাত আমি দেখিছোঁ শিশুগড় আৰু স্তনপান কেন্দ্ৰ যি আচলতে আছে সেই সকলোবোৰ ইয়াত ব্যৱস্থা কৰি দিয়া হৈছে আমি তেওঁলোকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম যিয়ে তেওঁলোকৰ আচলতে কেনেকুৱা ধৰণৰ কি কি কাম কৰিছে কি কি নাই আমি সমগ্ৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম আৰু আমি সহযোগী আমি দেখাবলৈ অনুৰোধ কৰি আছোঁ যে গোটেই সমগ্ৰ পৰিৱেশটো যি
83 আৰু 84 নং ভোট কেন্দ্র আছে এই আদর্শ ভোট কেন্দ্র আমি পরিবেশ দেখাবলে চেষ্টা কৰিছো আমি দেখিছো কি কব বাইদেউ আপোনকৰ কেনেকুৱা কৰিছে আমি ইয়াত মানে যিবিলাক বেস ফিটিং বেবি পকুটিবিলাকক মানে গাখীৰ খোৱাবলৈ যাতে ভোট দিওঁতে অসুবিধা নহয় তাৰ বাবে এই ৰুমটো সজোৱা হৈছে তাত মানে বেবিবিলাকক আনি যাতে মাকবিলাকে ইয়াত গাখীৰ খোৱাব পাৰে সেইটো দায়িত্বত ৰখা হৈছে আৰু আৰু কি কি আছে আপোনাক ইয়াতে কি কি ৰাখিছে এখন হুইল চেয়াৰ ৰখা হৈছে তাত শাৰীৰিকভাৱে অক্ষম ব্যক্তিবিলাকক মানে তাৰ পৰা লৈ আনি ইয়াত ভোট দিয়া আৰু এইটো ধুনীয়াকৈ তেওঁলোকক আকৰ্ষণ কৰি সজোৱা হৈছে যাতে তেওঁলোকে মানে চাই মেলি অকণমান ভাল পায় আৰু আমনি নকৰে মাকবিলাকক এতিয়ালৈকে অহা নাই আহিব কিমানজন আছে আপোনালোকৰ ইয়াতে শিশু বা এনেকুৱা আছে আছে বহুত আছে ছমাহৰ পৰা তিনি বছৰ আছে বহুত আছে যাতে কণ কণ শিশুসকল যিসকলৰ মাতৃয়ে ভোট দিব আহিব তেওঁলোকে যাতে তাত উমলি জামলি থাকিব পাৰে ধন্যবাদ জনাইছো কৃষ্ণ আৰু এই মুহূৰ্তত আমাৰ হাতত এটা ব্ৰেকিং নিউজ আহি পৰিছে আমি জনাব বিচাৰিছো যে খানাপাৰাত নলাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ কেইবা টুকুৰা কৰি পলিথিনত মেৰুৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো কাটি টুকুৰা টুকুৰ কৰি পলিথিনত ভৰাই পেলাই থৈছিল দুৰ্বৃত্তই চাঞ্চল্যকৰ খবৰ এই মুহূৰ্তত খানাপাৰাত নলাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ কেইবা টুকুৰা কৰি পলিথিনত মেৰিয়াই তাত মৃতদেহ পেলাই থোৱা হৈছিল কাটি টুকুৰা টুকুৰ কৰি পলিথিনত ভৰাই পেলাই থৈ গৈছিল কোনো দুৰ্বৃত্তই আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা আমাৰ সৈতে সংযুক্ত হ'ব কিছু সময় পিছতে আমি অধিক জানিম যে তাত আৰক্ষী আহিছেনে নাই আৰক্ষীক খবৰ দিছেনে নাই কোনে দেখিলে বা প্ৰত্যক্ষদৰ্শীৰ মত এই সকলোবোৰ আমি জানিম ভাস্কৰৰ পৰা কিন্তু পুনৰ এবাৰ এইখিনিতে কৈছোঁ যে পুনৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে এবাৰ খানাপাৰাত নলাত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ কেইবা টুকুৰা কৰি পলিথিনত মেৰুৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো কাটি টুকুৰা টুকুৰ কৰি পলিথিনত ভৰাই পেলাই থৈছিল কোনো দুৰ্বৃত্তই পুনৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে গুৱাহাটী মহানগৰীত আৰু ইতিমধ্যে পৰিচয় পোৱা হোৱা নাই মহিলাগৰাকীৰ পৰিচয় পোৱা হোৱা নাই কিন্তু মহিলাৰ মৃতদেহ বুলি জানিব পৰা গৈছে টুকুৰা টুকুৰকৈ কাটি পলিথিনত ভৰাই পেলাই থৈ গৈছে খানাপাৰাৰ নলাত উদ্ধাৰ হৈছে মৃতদেহটো অতি চাঞ্চল্যকৰ অতি নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে ক'ত হৈছে কেনেকৈ হৈছে কোনো দুৰ্বৃত্তই পেলাই থৈ গৈছে বা আৰক্ষীক খবৰ দিয়া হৈছেনে নাই আৰক্ষীয়ে কেনেধৰণে তদন্ত আৰম্ভ কৰিব এই সকলোবোৰ খবৰ আমি জানিম ভাস্কৰৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম পুনৰ এবাৰ এইখিনিতে জনাব বিচাৰিছো খানাপাৰাত এই ঘটনা সংঘটিত হৈছে ভাস্কৰ হাজৰিকা আপোনাৰ সৈতে সংযুক্ত হৈছো ঘটনাৰ সবিশেষ জনাওক আৰক্ষীক খবৰ দিয়া হৈছে নাই আৰক্ষী আহি উপস্থিত হৈছে নাই বা কোনে দেখিলে এই সকলোবোৰ সামৰি ভাস্কৰ পাব এই মুহূৰ্তত গ্ৰীপ ব্ৰেকিং নিউজ বুলি ক'ব লাগিব আন এটা মৃতদেহ উদ্ধাৰ হৈছে আৰু এটা হত্যাকাণ্ড ঘটনা সংঘটিছে এই মুহূৰ্তত খানাপাৰাত যি খানাপাৰাৰ এটা ডাষ্টবিন আছে যিটো সেই ডাষ্টবিনৰ সমীপৰ এটা যি নলা আছে নলাক উদ্ধাৰ কৰা হৈছে এগৰাকী মহিলা বুলি সন্দেহ কৰা হৈছে তাইক কেইবাৰ টুকুৰা কৰি সেই মহিলাগৰাকীক কাটি এটা বস্তাত ভৰাই পেলাই দিয়া হৈছিলে আৰু পুৱাৰ ভাগত যেতিয়া সেই ডাষ্টবিনত যে যাব উঠাব যি লোক আহে সেই লোকে যেতিয়া আহিছিলে সেই সময়তে সেই মৃতদেহটো প্ৰত্যক্ষ কৰিছিলে আৰু এই মুহূৰ্তত সেই ডাঙৰ খবৰ যিহেতু ইতিমধ্যে সকলোৱে জ্ঞাত যোৱা দুটা সপ্তাহত কেনেধৰণৰ কেইবাটাও আচলতে যেনেধৰণৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে তাৰপাছত আজি পুনৰ এনেধৰণৰ এক সঞ্চলকৰ হত্যাকাণ্ডৰ ঘটনা পোহৰলৈ আহিছে কোনে কিয় হত্যা কৰিলে এতিয়াও ৰহস্য আপোনাৰ আচলতে কোন হয় সেয়াও আৰক্ষী খবৰ দিয়া হৈছে ভাস্কৰ প্ৰত্যক্ষদৰ্শীয়ে আৰক্ষী খবৰ দিছে আৰক্ষী ইতিমধ্যে বশিষ্ঠ আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হৈছে উপস্থিত হৈ তেওঁলোকে তদন্তকৈ পৰীক্ষা কৰিছে গোটেই দিশসমূহ চালি যায় চাই আছে কাৰণ এটা বস্তাত এগৰাকী মহিলাৰ মৃতদেহ কেইবা টুকুৰা কৰি পেলাই দিয়া হৈছিলে কেইবা টুকুৰা কৰি সেই মৃতদেহটো বস্তাত ভৰাই থোৱা হৈছিলে বস্তাত ভৰাই নলাত পেলাই দিয়া হৈছিলে এতিয়া অতি নিঃসংসভাৱে অতি গৰ্ভভাৱে সেই হত্যাকাণ্ড সংযুক্ত কৰা হৈছে কিন্তু কোনে কিয় হত্যা কৰিলে আৰু কোন হয় সেয়া হৈছে আপোনাৰ ইতিমধ্যে আৰক্ষী যিটো উপস্থিত হৈছে আৰক্ষী আৰক্ষী উপস্থিত হোৱা কিমান সময় হৈছে ভাস্কৰ প্ৰাথমিক কিবা তদন্ত কৰিছে প্ৰাথমিক কিবা আৰক্ষীয়ে আভাস দিছে যে হত্যাকাণ্ডটো কেতিয়াৰ হ'ব পাৰে কেতিয়া পেলাই থ'ব পাৰে এনেকুৱা কিছু খবৰ বা কিছু তথ্য আৰক্ষীয়ে সংগ্ৰহ কৰিব পাৰিছেনে নে কিছু সময় হয় কিছু মৃতদেহটো কিছু কুঁৱলি যোৱাৰ আমি কথা কৈছো হয়তো যোৱাকালি নাইবা তাৰ আজিদিনাখন ভাগটো হ'ব পাৰে কাৰণ যিটো এটা পলিথিনত পেলোৱা আছিলে আৰু কেইবাটাও টুকুৰা কৰা হৈছে মই ইতিমধ্যে কৈছো কেইবাটাও টুকুৰা কৰি সেই মৃতদেহটো পলাই দিয়াছে কাৰণ নৰাত হোৱা আছিলে খানাপাৰাত যি নৰাত সেই নৰাত সেই মৃতদেহ উদ্ধাৰ হৈছে আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকৰ সৈতে আমি কথা পাতি আছো তেওঁলোকে যি প্ৰাথমিক যি তদন্ত আছে বা প্ৰাথমিক যি সোধ পোছ বা যি তদন্ত থাকে সেই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে যিহেতু তেওঁলোকে কিছু সময় পূৰ্বে আহি ঘটনাস্থলীত আহি উপস্থিত হৈছে উপস্থিত হৈ তেওঁলোকে যি পৰ্যায়ক্ৰমে তেওঁলোকে যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আগবঢ়াই দিছে আৰু এই মুহূৰ্তত আকৌ পৰা মই ক'ব বিচাৰিছো আন এটা আঞ্চলিক হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাক আৰু মহিলা বুলি এই মুহূৰ্তত সন্দেহ কৰা হৈছে
গতিকে সেগতি মহিলাক কেইবাৰ টুকুৰা কৰি কাটি টুকুৰা টুকুৰা কৰি প্ৰস্তাৱ ভয়ংকৰ পেলাই থোৱা হৈছে। নিশ্চয় ভাস্কৰ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম, আৰু যদি আপোনাৰ হাতত আৰু তথ্য আহি পৰে আপুনি আমাৰ সৈতে সংযুক্ত হ'ব, আমি পুনৰ আপোনাৰ ওচৰলৈ যাম, আৰক্ষীয়ে কি কৈছে সেই সন্দৰ্ভতো জানিম। পুনৰ এটা চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে, সঁচাকৈয়ে বহু প্ৰশ্ন এতিয়া উত্থাপন হৈছে বিশেষকৈ সুৰক্ষাৰ দিশটোৰ ক্ষেত্ৰত, আৰু ইতিমধ্যে ভাস্কৰে আমাক কৈছে যে এই মৃতদেহটো মহিলাৰ বুলি সন্দেহ প্ৰকাশ কৰা হৈছে, প্ৰাথমিক তদন্তত এই কথাই স্পষ্ট হৈছে, কিন্তু ৱলি গৈছে মৃতদেহটো, গতিকে হয়তোবা কালি বা হয়তোবা দুদিনৰো হ'ব পাৰে, যি কি নহওক সেয়া আৰক্ষীয়ে জানিব, আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, বৈশিষ্ট আৰক্ষী আহি উপস্থিত হৈছে, প্ৰত্যক্ষদৰ্শীয়ে দেখি আৰক্ষীক খবৰ দিছিল, আৰু যিহেতু কোৱা হৈছে এটা ডাষ্টবিনত পেলাই থোৱা হৈছে, টুকুৰা টুকুৰকৈ কাটি পলিথিনত ভৰাই ডাষ্টবিনত পেলাই থোৱা অৱস্থাত এই মৃতদেহটো উদ্ধাৰ হৈছে। পলিথিনত মেৰুৱা অৱস্থাত উদ্ধাৰ মৃতদেহটো, আৰু মাত্ৰ দুটা চাৰিটা দিন মাত্ৰ হৈ গৈছে আৰু এটা হত্যাকাণ্ড সংঘটিত হৈছে, যিটো হত্যাকাণ্ড ইতিমধ্যে আমি কৈয়ে গৈছিলোঁ যে বৃদ্ধ দম্পতীৰ মৃত্যু হৈছিল আৰু ইতিমধ্যে কেয়াৰটেকাৰগৰাকীয়ে হত্যা কৰা বুলি কোৱাও হৈছে, স্পষ্টভাৱে কোৱা হৈছে, কিন্তু তাৰ পিছত চাৰিটা দিনৰ অন্তত আৰু এটা মৃতদেহ উদ্ধাৰ হৈছে, নিশ্চিতভাৱে এই ঘটনাই চিন্তিত কৰি তুলিছে সকলোকে। এই ঘটনা আমি ভাস্কৰৰ পৰা কিছু সময় পিছত পুনৰ খবৰ লাভ কৰিম, প্ৰতি মুহূৰ্তৰ আপডেট আমি দি যাম, কিন্তু পুনৰ আমি উপনিৰ্বাচনৰ প্ৰসংগলৈ আহিছোঁ, আপোনাৰ ওচৰলৈ যাম ৰঞ্জিত কুমাৰ শৰ্মা ডাঙৰীয়া। হয়, মই তেতিয়া আৰম্ভণিতে কৈছিলোঁ যে উন্নয়নৰ কাৰণে এই মানুহে ভোট দিব, তেতিয়া ৰাইজৰ মুখপাত্ৰগৰাকীয়ে ক'লে যে উন্নয়ন কি শাসকীয় দলৰ ক্ষেত্ৰতে হ'ব নেকি, বিধায়ক য'ত আছে চব, সেইটো নহয়, চৰকাৰ এটা যেতিয়া স্থাপন হয় বা চৰকাৰ এটা যেতিয়া দায়িত্ব লয় সেই ৰাজ্যখনৰ চৰকাৰ হয়। আজি আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যদি আমি চাওঁ, আজি ধুবুৰীত মেডিকেল কলেজ হৈছে, আজি গোৱালপাৰাত মেডিকেল কলেজ হৈছে, আজি কৰিমগঞ্জত মেডিকেল কলেজ হৈছে, আজি আপোনাৰ মংগলদৈত স্কিল ডেভেলপমেণ্টৰ ইউনিভাৰ্চিটি হৈছে, তো এই গোটেই জেগাবিলাক যদি আপুনি চায় তাত কিন্তু বিজেপিৰ ভোট দিয়া মানুহৰ সংখ্যা কম, সেই এৰিয়াবিলাকত আমাৰ এম এল এ নাই, তাতো হৈছে, গতিকে এই অভিযোগটো আনিব লাগে কাৰণে অভিযোগ আনিব নালাগে। আজি ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক অখিল গগৈ, অখিল গগৈৰ সমষ্টিত এইখন চৰকাৰ হোৱাৰ পিছত টুৰিজিমৰ ডেভেলপমেণ্টৰ কাৰণে যদি আটাইতকৈ বেছি যদি চিন্তা চৰ্চা হৈছে, আটাইতকৈ বেছি কাম হৈছে বা কাম হ'বলৈ গৈ আছে, সেই সমষ্টিটোহে শিৱসাগৰ সদৰ সমষ্টি। ইমান বছৰ তেওঁলোকে যিটো ৰাজনৈতিক দল কংগ্ৰেছ বা বামপন্থীসকলৰ লগত যিটো আত্মীয়তা অনুভৱ কৰে, সেই দলৰ সেই দলবিলাকৰ ইমান দীঘলীয়া শাসনৰ সময়ত কিন্তু শিৱসাগৰৰ নেগলেক্ট কৰা হ'ল, শিৱসাগৰত তেওঁলোকৰ সেই সময়ৰ কংগ্ৰেছৰ বিধায়ক আছিলে, তেওঁলোকে নেগলেক্ট কৰিলে, কিন্তু আজি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে অখিল গগৈৰ লগতো আলোচনা, অখিল গগৈয়ে নিজে স্বীকাৰ কৰিছে পীযুষ হাজৰিকাই তেওঁক ব্যক্তিগতভাৱে লগ ধৰিছে, প্ৰজেক্ট বনোৱাত সহায় কৰিছে, এইটো ৰাজহুৱাভাৱে অখিল গগৈয়ে কৈছে এইটো কথা, গতিকে তেনেকুৱা কিছুমান কথা ক'ব নালাগে যে চৰকাৰে কেৱল শাসকীয় পক্ষৰ ক্ষেত্ৰতেই মানে ই কৰিব। চৰকাৰ এখন যেতিয়া গঠন হয় আৰু বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেখেতে অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠী, অসমৰ প্ৰত্যেকটো চুক কোণৰ উন্নয়নৰ কাৰণে কাম কৰিব, সেইটো আপোনালোকে বিশ্বাস ৰাখক আৰু সেইটো হ'ব, আৰু ৰাইজৰ দলেও বিশ্বাস ৰাখক, ৰাইজৰ দলেও যদি কিবা সমস্যাৰ মানে সুপৰামৰ্শ দিব পাৰে সেই সুপৰামৰ্শ দিয়ক। আজি মূল্যবৃদ্ধিৰ কথা আহিছে, হয় মূল্যবৃদ্ধি হৈছে, স্বয়ং মুখ্যমন্ত্ৰীয়ে যোৱাকালি স্বীকাৰ কৰিছে মূল্যবৃদ্ধি হৈছে, আমি চবেই ভুক্তভোগী মূল্যবৃদ্ধি, এতিয়া পেট্ৰল ডিজেলৰ দাম আমি অসমত নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, গোটেই পৃথিৱীজুৰি এইটো হৈছে, কিন্তু এটা কথা ঠিক যে মূল্যবৃদ্ধি হোৱাৰ কেইবাটাও কাৰণৰ ভিতৰত এটা কাৰণ হ'ল যে আমি কনজিউমাৰ, আমি গ্ৰাহক, আমি উৎপাদক নহয়, আমি নিজকে উৎপাদক হিচাপে গঢ়ি তুলিব লাগিব, লাহে লাহে মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ কাৰণে দুই ধৰণৰ নীতি লাগে, এটা দীৰ্ঘম্যাদী, এটা তাৎক্ষণিক। এটা তাৎক্ষণিকভাৱে চৰকাৰে কৈছে যে অহা 10-15 দিনৰ ভিতৰত আমি কিছু ব্যৱস্থা লৈ ৰাজসাহায্যৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ব্যৱস্থা লৈ আমি মূল্যবৃদ্ধি নিয়ন্ত্ৰণলৈ আনিবলৈ চেষ্টা কৰিম, কিন্তু মুখ্যমন্ত্ৰীহে সলনি হৈছে, চৰকাৰ একেখনে আছে, মূল্যবৃদ্ধি তেতিয়াও হৈছে, মূল্যবৃদ্ধি এতিয়াও হৈছে, এটা পেট্ৰলৰ ক্ষেত্ৰত বাৰু ঠিকে আছে, মই এটা বিৰতি লওঁ, মই এটা বিৰতি লওঁ, বিৰতিৰ পিছত উভতি আহি মই আপোনাৰ পৰাই জানিম, বিৰতি লৈছো এইখিনিতে। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ।